ৰাজনীতিবিদ হাগ্ৰামা মহিলাৰীৰ প্ৰায় 15 বছৰীয়া কাৰ্যকালত এক অঘটনে ৰাজনৈতিক মহলত তোলপাৰ লগাইছে। হয়, কম সময়ত সকলোৰে প্ৰিয়ভাজন হোৱা ৰাজনৈতিক দক্ষ নেতা হাগ্ৰামাই সোমবাৰে হঠাতে একালৰ জনপ্ৰিয় বিটিচিৰ কাৰ্যবাহী সদস্য গণেশ কছাৰীৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগ আৰু ক্ষুদ্ৰ উদ্যোগৰ দপ্তৰ দুটা কৰ্তন কৰে। শুক্লাই চেৰফাং সমষ্টিৰ সাধাৰণ সদস্য গণেশ কছাৰীৰ এটি অশালীন ভিডিঅ' কিছুদিন পূৰ্বে ৱেব মিডিয়াত ভাইৰেল হৈছিল। উক্ত ভিডিঅ'টোৰ পৰাই সচেতন নাগৰিকে গণেশ কছাৰীৰ ভণ্ড স্বৰূপটো সহজে বুজি উঠে আৰু বিটিচি প্ৰধান হাগ্ৰামাই দলৰ আত্মসন্মানৰ স্বাৰ্থত সোমবাৰে আনুষ্ঠানিকভাৱে কোকৰাঝাৰ সচিবালয়ৰ পৰা ভণ্ড গণেশৰ দুটাকৈ দপ্তৰৰ পৰা অব্যাহতি দিছে। উল্লেখ্য যে মাত্ৰ কেইটামান মাহৰ পিছতে বিটিচিৰ সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব। পুনৰ 29 নং শুক্লাই চেৰফাং সমষ্টিৰ পৰা টিকট পাবনে প্ৰশ্ন উত্থাপন হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, এনি লাইভ টুডে'।